মানে কৈছে তপলাটো উলিয়াই দিয়ক আপোনালোকে সুধি আছো যে তপলাটো উলিয়াই দিলে আপোনাৰ আৰু শাস্তি নাপাব নহ'লে ভৱিষ্যত চাকৰি নাপাব আৰু চাকৰিৰ কাৰণে বহুত দিগদাৰ হ'ব চাকৰি নালাগে আমাক আৰু বদনাম কৰিলে আপোনালোকে কৈছে আপোনালোকে সোণাখিনি উলাই দিয়ক জল্দি আৰু আপোনালোকে যিটো কাম কৰিছে এইটো কাম কৰিব নালাগে আপোনালোকে মাটিকৰ পৰা পেলালে মাটি পৰাৰ ফেলাবা ক'ত পইচা পালে এইগিলাক সুধিছে আৰু ল'ৰা দুটা এই ডাঙৰ নাতি দুটা সিহঁতৰো ভৱিষ্যত চাওক সিহঁতৰ জেলত যাব লাগিব এই আশাৰ কথা কৈ মোক কৈছে যে আপোনাৰো দিগদাৰ আছে আপোনাকো হয়তো এৰেষ্ট কৰিব পাৰোঁ কোনো ঠিক নাই ওলাই দিয়ক উলাই মই বোলো সোনা পৰা উলাই দিম দিম আপনি হেৰি ৰূপজ্যোতি শৰ্মাৰ ঘৰত ইমান কেমেৰা আছে আপনার সুধি ফেলে পুরুষ কেনেকৈ সুদি ওলাওক ওলাই পেলাই উলাওক জমা দিয়ক জাহাজের ওচৰত আমাক জেল করে ফাঁসি করে যি করে আমি তাত আপত্তি মোৰ লৰাকো লো লগাই দিয়ক যদি পুরুষ ওলাই দিব পাৰে এই এইটো হেৰি মঙলবাৰৰ ঘটনা ৰাতি আঠটা বাজার নটা বাজাত মঙ্গলবার এই হেৰি মাইডাং সিঁড়িয়ে মাতিছিল। ওপৰত লৈ গৈছে মোক এক ঘণ্টামান নেকি সুধিছে কথা পুৰা ওপৰত থিয়া কৰাই লৈ সুধিছে সুধি পেলাই কৈ আছে আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ ক'ত এড্ৰেছ সুধিছে মোৰ জঙাই ছোৱালীৰ ঘৰ ক'ত সুধিছে চবকে উঠাই লৈ আহিম আনি পেলাই মই অত্যাচাৰ কৰিম চবকে জেলত চব জেল কাহিবা লাগব জঙাইয়ো আহিব লাগিব ঘৰৰ যিগিলা আছে ভাই ভৈনাক চব আহিব লাগিব চবকে আনিম এই মাইদাং চিৰিয়ে কৈছে আৰু বোৱাৰীৰো ঘৰৰ ক'ত গোৱালপাৰাত বোৱাৰীৰ ঘৰৰো চব লৈ আহিম চবকে আনি জেলত সোমাই দিম একো কৰিব নোৱাৰে আপোনালোকে আপোনালোকে চুৰ বুলি কৈছে ত সোমবাৰে আহিছে ডাইৰেক্ট মই ভাত বনাই আছিলোঁ দুটাই আঠ বছৰ পৰা পলিচ আহিছে চিভিল ড্ৰেছত আহিছে আহি কেনে গা ধুই কেনে মন্দিৰত সোমাব ওলাইছিলে মাত্ৰ অমৃত হালৈ থাপ মাৰি ধৰি কিনে হেণ্ডকাপ লগালে যে অমৃত হালক আমি লৈ যাম তেতিয়া মই আহিছোঁ আহি কিনে ক'লোঁ যে কি কাৰণত অমৃত হালক লৈ যায় কৈছে অমৃত হালৈ কৰা চাৰিআলিৰ পৰা আহিছে ফোন তাক এড্ৰেছ কৰিব দিছে মোৰ কি কাৰণত তাততো কেছ নাই একো নাই কি কাৰণত ধৰি সেইটো কথা বতৰা নাই ডাইৰেক্ট হেংকআপ লগাই দিলে দিয়াৰ কাৰণে মই অহা হ'লেও হাল্লা লগালোঁ আৰু কি কাৰণত কি কৰিব কি কৰিব বিচাৰিছে তেতিয়া তাৰ অলপমান পাছতে বাইদেউজনী আহি গ'ল এয়া মাইদেং সিং বাইদেউজনী আহি কেনে তাক তাৰমানে ডাইৰেক্ট ধৰিকেনে লৈ গ'ল লৈ যোৱাৰ পিছত মানে সোমবাৰে আমি এবাৰ গেলোঁ তেতিয়াতো দিনতে মাৰিপিট কৰিলে সেইখিনি চাই কিনে গুচি আহিলোঁ ৰাতি আকৌ মায়ে আৰু মই ভাত দিব গৈছোঁ আৰু এইটো বাইদেউজনীয়েও কৰিছে মই মাইদেংসিং বাইদেউজনী তেখেতে মাৰিপিট কৰিছে কৰি কেনে তাৰপিছত আমি মায়াৰ সময় তাৰমানে নটামান বজাত ভাত দিব গৈছোঁ আৰু ৰাতি ভাত দিব যাওঁতে ভাত দিয়া নাই আৰু আমি বহি আছোঁ আমি সুধিলোঁ ছাৰ এজনক যে অমিঢালক ভাত দিব পাৰিমনে তেতিয়া কৈছে যে অমৃতালে ওপৰত আছে তোমালোকে বহা আমি তাতে বহিছোঁ বহাৰ পিছতে আমি তাৰ চিঞৰা আৱাজ শুনা পাইছোঁ ঔ মাও মাওকে চিঞৰি আছে তেতিয়া মই কৈছোঁ ঔ মা মাৰি আছে তাক তেতিয়া আমি কি কৰোঁ কি নকৰোঁ বাহিৰত ওলাই আহিলোঁ ওলাই অহাৰ পিছত কি কৰিম কি নকৰিম ইয়াক ফোন কৰি গ'লোঁ আৰু কোৱাৰ পিছত আৰু কৈছে আমিতো কি কৰি পেলাই আমিতো দুখীয়া মানুহ একো ক'ব নোৱাৰোঁ তাৰপিছত আকৌ গ'লোঁ যোৱাৰ পিছত তাক মাৰি ধৰি আনি তাতে বহাই থৈ দিছে আমি ভাতকেইটা দিলোঁ দিয়াৰ পিছত আমাক মাক এবাৰ সুধিবলৈ গ'লো ওপৰত মোকো নিলে মোকো সুধিব নিলে মোকো সুধিছে যে অমৃত হালয়ে ইমান দিন ক'ত আছিলে মোক ইমান দিন ঘৰতে আছেহি ৰিপিটি চলায় ৰাতিপুৱা যায় ৰাতি আহে ঘৰত ঘৰতে আছে ক'তো যোৱা নাই আৰু এনেকৈ যে কৈছে যদি ক'ত বস্তুখিনি নিচা ওলাই দিয়ক ওলাই নিদিয়ে যদি তোমাৰ বাচ্ছা দুটা তোমাৰ ঘৰৰ ফেমিলি চবকে জেলত লৈ আহিব লাগিব এনেকৈ ডাইৰেক্ট কৈছে মোক মোৰ বাচ্ছা দুটা এটা ন বছৰ এটা দহ বছৰ পঢ়ি আছে সেই বাচ্ছা দুটাকো নিয়া বুলি কৈছে মই কি ক'ম মই কৈছোঁ মোৰ বাচ্ছাক আনা মোক যদিও জেলত অনা মোৰ বুঢ়া আইতাটোকো যদি আনা মই তথাপিতো নিয়া বস্তুটো নানা বস্তুটো নিয়া বুলি মই কেনেকৈ ক'ম আমি অনাই আনাই কেনেকৈ অনা বুলি কওঁ এইটো চুৰীৰ কেছত দিছিলে চুৰি বুলি কৈছে আৰু ইমান টকাৰ চুৰ টপলাটো ক'ত থৈছা আমাক বাৰে বাৰে সেইটো বিচাৰে সেইটো তাৰমানে ডিচেম্বৰৰ সাত তাৰিখে হৈছিলে ডিচেম্বৰ নহয় অঁ নহয় জানুৱাৰী অঁ ডিচেম্বৰৰ সাত তাৰিখ ডিচেম্বৰ ছয় তাৰিখে চুৰি হৈছিলে সাত তাৰিখে আমাৰ হাজবেণ্ড মোৰ হাজবেণ্ডক লৈ গৈছিলে তেতিয়াৰ সেইটো কেছতে তাৰপিছত সিদিনা গ'ল সোমবাৰটো মঙল বুধবাৰে মঙ্গলবাৰে মই ৰাতিপুৱা চাহ দিব গৈছোঁ সিদিনা সুধিছোঁ তাক এনেই সুধিছোঁ আৰু আকাৰিংগীটোত যে তোমাক মাৰিছে নেকি অঁ মাৰিছে ৰাতিও টৰ্চাৰ কৰিছে তাক সিদিনা গ'ল বুধবাৰে মই ৰাতিপুৱা গৈছোঁ চাহ দিব তেতিয়াও সুধিছোঁ সিতেও কৈছে তাই অঁ মোক টৰ্চাৰ কৰিছে বহুত মাৰিছে চুৰ দি অঁ দেৱৰে নিজে কৈছে চুৰ দিনে মাৰিছে এইবিলাকতো হাততো সেনেকৈ কৈছে আৰু বেয়া জেগাত মাৰিছে তাৰমানে এনেকুৱা সি বহিবও নোৱাৰি উঠিবও নোৱাৰে এনেকুৱাকৈ মাৰিছে আৰু তাক বুধবাৰে পিছত মই এটামান বজাত গৈছোঁ ৰুটি দিব গৈছোঁ ৰুটি আৰু চব্জি লৈ গৈছোঁ তেতিয়া যাই যে চাওক দেও নাই তাতে মই ক'লোঁ ক'ত গ'ল অমৃতালৈ কৈছোঁ অমিত হাললৈ মেডিকেল কৰিব লাগিব গৈছে মই মেডিকেল কৰিব গৈছে মই বহোঁ মই বহি আছোঁ হঠাৎ আহি থকা দেখিলোঁ মেডিকেল কৰি অৱস্থাই নাই আৰু মুখেদি ফেন ওলাই আহিছে পেটৰ বিষ ককৰা পৰি গৈছে ভৰি থৰি মেলিব নোৱাৰে বহিব নোৱাৰি একো কৰিব নোৱাৰে তাৰ অৱস্থাই নাই এনেকুৱাকৈ তাক তাৰমানে টাৰ কৰিছে এইটো মে এইটো কি মেডিক হেল্থ চিটি মেডিকেলত লৈ যায় এইটো চেক আপ কৰি কিনে লৈ আহিলে বুধবাৰে বুধবাৰে আনিলে আমি বৃহস্পতিবাৰে কি কৰিম আমি বৃহস্পতিবাৰে অলপমান কাৰোবাক কাৰোবাক ফোন কৰিলোঁ অলপ হেল্প বিচাৰিছোঁ যে মাৰাটো অলপ বন্ধ কৰক ইমান অত্যাচাৰ টৰ্চাৰ কৰি আছে দিনতো টৰ্চাৰ কৰিলে তাক সেই দেহা দি তাক বেজি দি পৰ্যন্ত লৈ আহিছে বেজিও এটা ইঞ্জেকশ্যন দিছে দি কেনে লৈ আহিছে সেইদিনা বুধবাৰে অনাৰ পিছত কিন্তু বুধবাৰে ৰাতি তাক একো কৰা নাই বৃহস্পতিবাৰ দিনা নেক্সট বৃহস্পতিবাৰে তাক আকৌ আৰম্ভ কৰিছে দিনতো কৰিছে ৰাতিও কৰিছে টৰ্চাৰ কৰি কিনে কালি যোৱা ৰাতি ভাঙাঘৰত তাক এডমিট কৰাইছে এইটো মায়ে মায়ে লগাতকৈ বেছিকৈ মাৰিছে পেটে থেটে ঘূৰাইছে যাত কি জানি সেইকাৰণে পেটৰ বিষত তাক এডমিট কৰিব লগা হৈছে ডাইৰেক্ট ইমাৰ্জেঞ্চিত এইটো এই বাইদেউজনীয়ে বাইদেং সিং বাইদেউজনীয়ে কৰিছে মই ৰাতিপুৱা চাহ দিব গৈছোঁ সুধিলোঁ এগৰাকী এটা পুলিচ আছে পুলিচটো সুধিলোঁ ছাৰ অমৃতালৈ ক'ত অমৃত হালয়টো নাই মই নাজানো সেনেকৈ ক'লে তাকে তাৰমানে গম নাপায় তাৰ লগত থকা মানুহজনীয়ে কৈছে নহয় মানুহটো কৈছে আৰু একেলগে জেলত আছিল সি কৈছে অমৃত হালয়ক ৰাতি এঘাৰটা বজাত ভাঙাঘৰ মেডিকেলত তাক এডমিট কৰাইছে তেতিয়া মই লগালগ তাৰ পৰা গুচি আহি মই মেডিকেল গৈছোঁ লৈ যোৱাৰ পিছততো আপোনাৰ থানাততো বহুত অত্যাচাৰ কৰিছে ৰাতিটো কোবাইছে কোবাই কোবাই মানে একচুৱেলি যিজনী মোৰ কেচ লৈছিলে মা মাইদাংচী বৰগোহাঁই তেওঁ মানে সন্মুখত থাকে আৰু মাৰিব দিয়ে তেওঁ সন্মুখত থাকি কিনে মাৰিব দিয়ে কয় যে তই সঁচা কথা ক ন নহ'লে এতিয়া মাৰ ধৰটো আৰম্ভ কৰিব সেনেকৈ কৈ কেনে মানে মাৰে আৰু মোকতো ওপৰত লৈ যাম বুলি কৈছিলে ওপৰত লৈ যাব নোৱাৰিলে তলৰ ৰুমকেইটাতে যিমানখিনি পাৰছে মোক মানে সিমানখিনি গোটেই টৰ্চাৰ কৰিছে তলৰ ৰুমত মইতো খোজকাঢ়িব পৰা নাই আৰু মেজিষ্ট্ৰেটৰ ওচৰত মানে লৈ যাওঁতে তাহাঁতে কৈ দিয়ে মানে ৰাস্তাতে কৈ দিয়ে যে মেজিষ্ট্ৰেটৰ আগত একো নকবি মাৰা আচাৰা বুলি একো মুখ নুখুলিবি এনেকৈ কয় তাৰপিছতো মই কৈছোঁ কাৰণ কিয় মই মই যিহেতু নিৰ্দোষী মানুহ মইতো ক'মেই আজি ঘৰৰ অৱস্থা কেনেকুৱা মোৰ কেনেকৈ ঘৰৰ পৰিয়াল কেনেকৈ চলি আছে সেইখিনি অন্ততঃ তেওঁ আহিকেনে চাওক তেতিয়া গম পাব তেওঁ আজি যদি মই যদি চুৰ কৰিলোঁ হয় মইতো পুলিচৰ সন্মুখত হাজিৰ নহ'লোঁ হয় মই নিজে আহি কিনে পুলিচৰ সন্মুখত হাজিৰ দিছোঁ পুলিচে কৈছে ফুট পোছ কৰিব লৈ যাওঁ সোত পোছ কৰিব মানে এইটোৱে এইটোৱে এইটোৱেই কিনি মানে পুলিচৰ সঁচা নেকি মানে যে মানে সোত মানুহ এজনক সোধ পোছ কৰিব লৈ যাম বুলি কয় মানে মানে জেলৰ ভাত খুৱায়